মাই ডেৰ ষ্টুডেণ্টছ মই আকন্তই মোৰ চেনেল আকন্ত এডুকেটৰছলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে মই এইচ এছ এল চি আৰু এইচ এছ পৰীক্ষাত আহিব পৰা এটা ইম্পৰ্টেণ্ট এচ এ লৈ আহিছোঁ গতিকে মনোযোগেৰে তোমালোকে এই ভিডিঅ'টো চাবা আৰু যদি এই ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগে তেন্তে মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি নিজৰ প্ৰতিক্ৰিয়াটো জনাবা গতিকে ব'লা পলম নকৰি আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এচটো চোৱা হেল্থ ইজ ৱেল্থ অৰ্থাৎ স্বাস্থ্যই সম্পদ এই এছেটোৰ প্ৰথমটো পইণ্ট চোৱা ইণ্ট্ৰডাকশ্যন অৰ্থাৎ আৰম্ভণি হেল্থ ইজ গ্ৰেট ৱেলথ অৰ্থাৎ স্বাস্থ্য হৈছে মহান সম্পদ ইট ইজ এ হিউমেন প্ৰাইড আৰু স্বাস্থ্যটো হৈছে মানুহৰ গৌৰৱ হেল্থ ইজ মোৰ ইম্পৰটেণ্ট দেন ৱেল্থ অৰ্থাৎ স্বাস্থ্য সম্পদতকৈ বেছি গুৰুত্বপূৰ্ণ দ্য লছ অফ হেল্থ ইজ লছ অফ অল হেপিনেছ অৰ্থাৎ স্বাস্থ্য হেৰুওৱা মানে আমাৰ জীৱনত আমি উপাৰ্জন কৰা সকলো সুখ সমৃদ্ধি এইবোৰ হেৰুওৱা এ ৰিচ পাৰ্চন কেন এফৰ্ড ভেৰিয়াছ লাকজাৰিছ ইন লাইফ বাট হি কাণ্ট এনজয় দিয়া দ্য লাকজাৰিজ ইফ হিছ হেল্থ ইজ নট গুড এজন ধনী মানুহে তেওঁৰ জীৱনত সকলো বস্তু কিনিব পাৰে বা আয়ত্ব কৰিব পাৰে উপাৰ্জন কৰিব পাৰে কিন্তু তেওঁ সেই লাকজাৰিজ অৰ্থাৎ আৰামদায়ক বা বিলাহিতা জীৱন যাপন তেওঁ কৰিব নোৱাৰে যদি তেওঁৰ স্বাস্থ্যটো বেয়া থাকে নেক্সট পইণ্টটো চোৱা মিজেৰিজ ব্ৰড বাই ইল হেল্থ অৰ্থাৎ বেমাৰে দুখ কঢ়িয়াই আনে উইদাউট গুড হেল্থ লাইফ উড বিকাম বাৰ্ডেন এণ্ড টেষ্টলেছ থিংচ হাৰ চিক অৰ্থাৎ বেমাৰী মানুহ এজনৰ জীৱনটো হৈ পৰে বাৰ্ডেন অৰ্থাৎ বুজা আৰু টেষ্টলেছ মানে সোৱাদহীন ইল অ'ৰ উই কন হেল্থ আৰ ফাউণ্ড নাৰ্ভাছ ডিজেক্টেড এণ্ড হোপলেছ অৰ্থাৎ বেমাৰে মানুহৰ ধৈৰ্য নোহোৱা কৰে আহাহীন কৰি তোলে আৰু মানুহক মানসিকভাৱে ভাঙি পেলায় হাউ কেন প্ৰিজাৰ্ভ হেল্থ অৰ্থাৎ স্বাস্থ্যক কেনেকৈ সুৰক্ষা দিব লাগে উই কেন প্ৰিজাৰ্ভ হেল্থ বাই ডুয়িং ফিজিকেল এক্সেচাইজ এণ্ড আউটডোৰ এক্টিভিটি অৰ্থাৎ আমি স্বাস্থ্যক সুৰক্ষিত ৰখাৰ কাৰণে শাৰীৰিক ব্যায়াম কৰিব লাগে আৰু যিমানবোৰ আউটডোৰ এক্টিভিটিছ মানে বাহিৰৰ খেল ধেমালি হওক বা বাহিৰা কাম হওক সেইবোৰৰ ওপৰত মনোযোগ দিব লাগে উই শ্বুড অলৱেজ স্কিপ এৱে ফ্ৰম টবাকু এলকহল ড্ৰাগছ এণ্ড স্মক আমি সদায় বিভিন্ন ক্ষতিকাৰক বস্তু এইবোৰৰ পৰা আঁতৰত থাকিব লাগে যেনে টবাকু এলকহল মদজাতীয় বস্তুবোৰ যিমানবোৰ গোটখাজাতীয় বস্তু ড্ৰাগছ আৰু চিগাৰেট বিৰি চাধা এইবোৰৰ পৰা আমি সদায় আঁতৰত থাকিব লাগে ৰেজ ৰেগুলাৰ ফিজিকেল এক্সাৰচাইজ এণ্ড গুড হেবিটছ লাইক আৰ্লি ৰাইজিং শ্লিপ অন টাইম প্লে' আউটড'ৰ গেমছ উইল মেক আৱাৰ বডিজ মোৰ ফ্লেক্সিবল এণ্ড দিছ আৰ মেইন চ'ৰ্চ অফ পাৰ্চনছ গুড হেল্থ অৰ্থাৎ আমি কি কৰিব লাগে ডেইলি ফিজিকেল এক্সাৰচাইজ কৰিব লাগে আৰু কিছুমান ভাল হেবিটছ সেইবোৰ আমি সদায় কৰিব লাগে আৰ্লি ৰাইজিং মানে অতি সোনকালে ৰাতিপুৱা উঠা শ্লিপ অন টাইম সময়মতে টোপনি যোৱা বা হোৱা প্লেআট'ৰ গেমছ বাহিৰত খেলা উইল মেক আৱাৰ বডিজ ম'ৰ ফ্লেক্সিবল এইবোৰে আমাৰ বডি কি কৰে অতি ফ্লেক্সিবল কৰি ৰাখে এণ্ড দিছ আৰ মেইন চ'ৰ্চ অফ পাৰ্চন গুড হেল্থ আৰু এইবোৰেই হৈছে মানুহ এজনৰ স্বাস্থ্যকৰ হোৱাৰ মূল উৎস কনক্লুজন অৰ্থাৎ সামৰণি এ হেল্থি হেল্থ ইজ ম'ষ্ট ভেলুৱেবল থিং ইন এ পাৰ্চন লাইফ অৰ্থাৎ মানুহ এজনৰ ভাল স্বাস্থ্য হৈছে আটাইতকৈ মূল্যৱান বস্তু বা মূল্যৱান সম্পদ এ চাউণ্ড মাইণ্ড লিভছ ইন এ চাউণ্ড বডি এটা সুস্থ এটা সুস্থ শৰীৰত এটা সুস্থ মন বিৰাজ কৰে চ' উই শ্বুড এভইড অল ডেট মে' প্ৰভ হাৰ্মফুল ফৰ আৱাৰ হেল্থ সেইকাৰণে আমাৰ কি কৰিব লাগে সদায় যোনবোৰ বস্তুৱে আমাৰ জীৱনৰ কাৰণে ক্ষতিকাৰক যোনবোৰ বস্তুৱে আমাৰ স্বাস্থ্যখন স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক সেই বস্তুবোৰৰ পৰা সদায় আমি আঁতৰত থাকিব লাগে ধন্যবাদ মোৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে মই এই চেনেলটোৰ জৰিয়তে বা এই চেনেলটোৰ যোগেদি মই তোমালোকক গ্ৰামাৰ ৰিলেটেড বিভিন্ন টপিকছবোৰ দি থাকিম গতিকে তোমালোকে মোৰ চেনেলটো চাবা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা আৰু কমেণ্ট কৰিবা বুলি আশা ৰাখিলোঁ ধন্যবাদ